নমস্কাৰ, মই ডক্টৰ দীপামণি হালৈ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা। আজিৰ পাঠদান কাৰ্যসূচীলৈ মই আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয় হৈছে মান্যভাষা। মান্যভাষা এয়া কি, সেই সম্পৰ্কে কোৱাৰ আগতে ভাষা কি সেই সন্দৰ্ভত কিছু কথা আমি জানি লোৱা ভাল হ'ব। ভাষা হৈছে মানুহৰ ভাৱ প্ৰকাশৰ গুৰুত্বপূৰ্ণ মাধ্যম। মানুহ সামাজিক প্ৰাণী, সমাজ পাতি থাকি মানুহে ভাল পায়। সমাজবদ্ধ প্ৰাণী হিচাপে মানুহে ইজনে আনজনৰ লগত মনৰ ভাৱ বিনিময় কৰিব বিচাৰে। মনৰ ভাৱ বিনিময় কৰাৰ কাৰণে মানুহে বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰে। মানুহে শাৰীৰিক অংগী ভংগীৰ সহায়ত নিজৰ ভাৱ আনৰ ওচৰত প্ৰকাশ কৰিব পাৰে, কোনো ধ্বনিৰ দ্বাৰা প্ৰকাশ কৰিব পাৰে, কোনো প্ৰতীকৰ জৰিয়তে পাৰে, পোহৰৰ জৰিয়তে পাৰে, অৰ্থাৎ বিভিন্ন পদ্ধতিৰ জৰিয়তে মানুহে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰে। নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ব্যৱহাৰ কৰা তেনে এটা পদ্ধতি হৈছে ভাষা। ই হৈছে সবাতোকৈ গুৰুত্বপূৰ্ণ যোগাযোগ পদ্ধতি, কাৰণ ভাষাৰ জৰিয়তে মানুহে বহুত বহল পৰিসৰত নিজৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিব পাৰে। আৰু তেনেধৰণেই মানুহে সামাজিক প্ৰাণী হিচাপে জীৱন নিৰ্বাহ কৰি থাকে। সেয়েহে আমি ক'ব পাৰোঁ, কোনো জনসমষ্টিয়ে ভাষা নোহোৱাকৈ সামাজিক জীৱন যাপন কৰিব নোৱাৰে। আকৌ আন জীৱ জন্তুৰ পৰা মানুহ পৃথক হোৱাৰ মূলতো হৈছে এই ভাষাই। মানৱ সভ্যতাৰ অগ্ৰগতিৰ মূলতে হৈছে ভাষা। ভাষাৰ জৰিয়তে পূৰ্বপুৰুষৰ জ্ঞান পৰৱৰ্তী প্ৰজন্মলৈকে যদি সংৰক্ষণ কৰিব পৰা নগ'লহেঁতেন, তেনেহ'লে মানুহ ইমান উন্নত নহ'লহেঁতেন। সেইকাৰণে কোৱা হয়, মানৱ সভ্যতাৰ অগ্ৰগতিৰ মূলতে হৈছে ভাষাৰ ব্যৱহাৰ। এতিয়া আমি চাওঁ, ভাষা মানুহৰ সমাজত কেনেধৰণে ব্যৱহাৰ হয়। আমি আগতেই কৈ আহিছোঁ যে ভাষাৰ প্ৰচলন সমাজত হয়। সামাজিক প্ৰাণী হিচাপে মানুহে ভাষাৰ জৰিয়তে মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰে। এখন সমাজত বিভিন্ন শ্ৰেণীৰ মানুহ থাকে, বিভিন্ন ধৰ্মৰ মানুহ থাকে, বিভিন্ন সম্প্ৰদায়ৰ মানুহ থাকে, বিভিন্ন বৃত্তিৰ মানুহ থাকে। উদাহৰণস্বৰূপে আমি যদি চাওঁ, তেনেহ'লে আমাৰ অসমৰ ক্ষেত্ৰতে ইয়াৰ জিলাসমূহত বিভিন্ন বৃত্তিৰ মানুহ আছে। এখন সমাজতে কঁহাৰ সম্প্ৰদায়ৰ মানুহ আছে, কমাৰ সম্প্ৰদায়ৰ মানুহ আছে, তাঁতী সম্প্ৰদায়ৰ মানুহ আছে, কৈৱৰ্ত সম্প্ৰদায়ৰ মানুহ আছে। এই বিভিন্ন সম্প্ৰদায়ৰ মানুহবিলাকৰ কথা কোৱাৰ ধৰণ বেলেগ, অৰ্থাৎ তেওঁলোকে কোৱা ভাষা বেলেগ। একেটা অসমীয়াই ভাষাই তেওঁলোকে কয়, কিন্তু সেই ভাষাৰ কিছু হ'লেও পাৰ্থক্য আছে। আকৌ মানুহে কোৱা ভাষাৰ ক্ষেত্ৰত আমি পুৰুষে কোৱা ভাষা আৰু মহিলাই কোৱা ভাষা, তাৰ মাজতো আমি পাৰ্থক্য দেখিবলৈ পাওঁ। বিশেষকৈ পুৰুষসকলে যেনেধৰণে নিজৰ আৱেগ প্ৰকাশ কৰে, মহিলাসকলৰ আৱেগ প্ৰকাশ কৰোঁতে ব্যৱহাৰ হোৱা শব্দ বেলেগ হয়, বাক্যৰ গঠনো কিছু বেলেগ হয়। মহিলাসকলে যিমানখিনি আৱেগবোধক শব্দ ব্যৱহাৰ কৰে, যেনেধৰণৰ সুলহৰ ব্যৱহাৰ কৰে, তেনেধৰণৰ সুলহৰ আৱেগ বা কোমলতা পুৰুষৰ ভাষাত সিমানখিনি দেখিবলৈ পোৱা নাযায়। পৃথিৱীৰ কিছুমান ভাষাত আনকি পুৰুষে কোৱা ভাষা আৰু মহিলাই কোৱা ভাষা বহুখিনিয়েই বেলেগ বেলেগ হয়। একেধৰণে এটা ভাষা যেতিয়া এটা বিস্তৃত অঞ্চলত বিয়পি পৰে, তেতিয়া সেই ভাষাটোৰ
ঠাইভেদেও রূপ বেলেগ বেলেগ হয়। আমি নীলগলৈকে যাবই নালাগে। আমি যদি অসমৰ ক্ষেত্ৰত চাওঁ, অসমৰ প্ৰধান ভাষা হৈছে অসমীয়া। অসমত বসবাস কৰা সকলো মানুহে জাতি, ধৰ্ম, বৰ্ণ, ধৰ্ম নিৰ্বিশেষে সকলোৰে যোগাযোগৰ উমৈহতীয়া মাধ্যম হৈছে অসমীয়া ভাষা। আনকি উত্তৰ পূৰ্বাঞ্চলৰ আন মানুহবিলাকেও অসমলৈ আহিলে বা আনুষ্ঠানিক ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও অসমীয়া ভাষাৰ জৰিয়তে ভাৱ ব্যক্ত কৰিবলৈ চেষ্টা কৰে। সেইকাৰণে অসমীয়া ভাষাক সংযোগী ভাষা বুলি কোৱা হয়। এতিয়া কথা হৈছে, অসমত বসবাস কৰা সকলো মানুহে অসমীয়া ভাষা ক'লেও সকলোৱে কোৱা অসমীয়া ভাষাটো কিন্তু একে নহয়। আমি উজনি অসম বা নামনি অসম, এনেধৰণে যদি আমি অসমক ভৌগোলিকভাৱে বিভাজন কৰি লওঁ, তেনেহ'লে আমি দেখা পাম উজনি অসমৰ মানুহে কোৱা অসমীয়া ভাষা আৰু নামনি অসমৰ মানুহে কোৱা অসমীয়া ভাষা মাজত বহুখিনি পাৰ্থক্য আছে। সেই পাৰ্থক্য ভাষাটোৰ ধ্বনিৰ ক্ষেত্ৰত আছে, ভাষাটোৰ ৰূপৰ ক্ষেত্ৰত আছে, ভাষাটোৰ শব্দৰ ক্ষেত্ৰত আছে, বাক্যৰ প্ৰকাশভংগীৰ ক্ষেত্ৰত আছে। গতিকে অঞ্চলভেদে মানুহে ভাষা বেলেগ বেলেগ ধৰণে কয়। ভাষা অধ্যয়নত ভাষাৰ এনে ৰূপভেদক উপভাষা বুলি কোৱা হয়। এটা ভাষাৰ বিভিন্ন ধৰণৰ উপভাষা থাকিব পাৰে। সেই উপভাষা ভাষাটো প্ৰচলিত হৈ থকা সমাজখনত, সামাজিক পৰিৱেশত থাকিব পাৰে, ভৌগোলিক পৰিৱেশত থাকিব পাৰে। আমি আগতেই কৈ আহিছোঁ যে এখন সমাজত বিভিন্ন বৃত্তিৰ, বিভিন্ন ধৰ্মৰ, বিভিন্ন লিংগৰ, বিভিন্ন বৰ্ণৰ মানুহে বাস কৰে। ধৰ্মভেদে, বৰ্ণভেদে, আনকি আৰ্থিক স্বচ্ছলতাভেদে মানুহৰ ভাষাৰ ধৰণ বেলেগ বেলেগ হয়। এনেধৰণে এখন সমাজত ধৰ্মভেদে, লিংগভেদে, বৰ্ণভেদে বা আৰ্থিক অৱস্থাভেদে ভাষাৰ যি ভিন্ন ৰূপ পোৱা যায় তাক কোৱা হয় উপভাষা, আৰু সি হৈছে সামাজিক উপভাষা। এতিয়া আমি আহোঁ যে ভৌগোলিক ক্ষেত্ৰতো ভাষাৰ আমি ভিন্নতা দেখিবলৈ পাওঁ। আমি অকণমান আগতে কৈ আহিলোঁ যে অসমীয়া ভাষা অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে প্ৰচলিত। ই অসমৰ সংযোগী ভাষা। অসমৰ প্ৰত্যেকখন জিলাৰ মানুহবোৰে অসমীয়া ভাষাৰ জৰিয়তেই পাৰস্পৰিক ভাৱ বিনিময় কৰিবলৈ যত্ন কৰে। আনকি অসমত বসবাস কৰা আৰ্য ভিন্ন মানুহবোৰেও অসমীয়া ভাষাৰ জৰিয়তেই তেওঁলোকৰ ভাৱ বিনিময় কৰাৰ কাৰণে যত্ন কৰে। তেওঁলোকে ব্যক্তিগত জীৱনত বা পাৰিবাৰিক ক্ষেত্ৰত নিজস্ব ভাষাটো ক'লেও যেতিয়া আনুষ্ঠানিক ক্ষেত্ৰত আহে তেতিয়া তেওঁলোকে অসমীয়া ভাষাৰ জৰিয়তে মনৰ ভাৱ ব্যক্ত কৰে। কিন্তু বিভিন্ন অঞ্চলত বসবাস কৰা সেই লোকসকলে কোৱা অসমীয়া ভাষা কিন্তু সৰ্বত্ৰ একে নহয়। অসমৰ জিলাভেদে, অঞ্চলভেদে সেই ভাষা বেলেগ বেলেগ। এনেধৰণে এটা ভাষা এটা বিস্তৃত পৰিসৰত বিয়পি পৰাৰ পিছত অঞ্চল অনুযায়ী ভাষাৰ যি ভিন্নতা আমি দেখিবলৈ পাওঁ তাক ভৌগোলিক উপভাষা বুলি কোৱা হয়। অসমীয়া ভাষাৰ উপভাষাও আমি বহুত দেখিবলৈ পাওঁ। উপভাষাগত দৃষ্টিকোণেৰে আমি অসমীয়া ভাষাৰ উপভাষা বুলি ক'লে উজনি অসমৰ উপভাষা, নামনি অসমৰ উপভাষা। আকৌ নামনি অসমৰ উপভাষাৰ ক্ষেত্ৰতো যদি আমি চাওঁ, তেনেহ'লে আমি দেখা পাওঁ যে নামনি অসমৰ নলবাৰী জিলা, বৰপেটা জিলা বা বৰ্তমানৰ কামৰূপ জিলা,
এই তিনিওখন জিলাৰ মানুহৰ অসমীয়া ভাষাৰ ধৰণ বেলেগ বেলেগ। সেইটোৰ ভিত্তিত আমি নামনি অসমৰ উপভাষাকো আকৌ আঞ্চলিকভাৱে বিভাজন কৰি দেখুৱাব পাৰোঁ। এনেদৰে এটা ভাষাৰ আমি অঞ্চলভেদে বিভিন্নতা দেখিবলৈ পাওঁ, আৰু সেই বিভিন্নতাক আমি আঞ্চলিক বা ভৌগোলিক উপভাষা বুলি অভিহিত কৰোঁ। এইখিনি কথাৰ পৰা আমি ধাৰণা কৰিব পাৰোঁ যে উপভাষা হৈছে ভাষাৰ ৰূপভেদ, ই ভাষাৰ প্ৰায়োগিক ভিন্নতা। সমাজবোৰৰ জাতি, বৰ্ণ, সম্প্ৰদায়, ধৰ্মত ভেদে ভাষাৰ আমি ভিন্নতা দেখিবলৈ পাওঁ, অঞ্চলভেদেও আমি ভাষাৰ ভিন্নতা দেখিবলৈ পাওঁ। আঞ্চলিক উপভাষা বা ভৌগোলিক উপভাষাৰ ক্ষেত্ৰত এটা কথা স্পষ্ট হৈছে যে প্ৰত্যেক অঞ্চলৰ ভাষা কোৱাৰ ধৰণ বেলেগ বেলেগ। এটা অঞ্চলৰ মানুহে ভাষাটোৰ ধ্বনিসমূহ যেনেধৰণে উচ্চাৰণ কৰে আন এটা অঞ্চলৰ মানুহে তেনেধৰণে উচ্চাৰণ নকৰিব পাৰে। এটা অঞ্চলৰ মানুহে যিবোৰ শব্দ ব্যৱহাৰ কৰে আন এটা অঞ্চলৰ মানুহে সেই শব্দবোৰ ব্যৱহাৰ নকৰিব পাৰে। এনেদৰে ধ্বনি, ৰূপ, বাক্য, অৰ্থ, ভাষাৰ এই চাৰিওটা উপাদানৰ ক্ষেত্ৰত আমি অঞ্চলভেদে ভিন্নতা দেখিবলৈ পাওঁ। বেলেগ বেলেগ ধৰণে মানুহবোৰে বেলেগ বেলেগ ধৰণে ভাষাটো কয়। এতিয়া কথা হৈছে দৈনন্দিন জীৱনত মানুহে বেলেগ বেলেগ ধৰণে ভাষা কৈ মনৰ ভাৱ ব্যক্ত কৰিব পাৰে বা দৈনন্দিন জীৱনৰ কাম কাজ কৰোঁতে কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। কিন্তু মানুহবোৰে যদি নিজৰ কোৱা ধৰণে ভাষাটো লিখিব খোজে তেতিয়া কিন্তু সমস্যাৰ সৃষ্টি হোৱাৰ সম্ভাৱনা থাকে। কিয়নো একেটা ভাষা অঞ্চলভেদে বেলেগ বেলেগ ধৰণে লিখিবলৈ গ'লে কেইবাটাও লিখিত ৰূপৰ সৃষ্টি হ'ব, আৰু তেনে পৰিস্থিতিত সেই বৃহত্তৰ ভৌগোলিক এলেকাটোৰ উমৈহতীয়া কাম কাজবোৰ সুকলমে কৰাটো সম্ভৱপৰ নহ'ব। এনে অসুবিধা নহ'বলৈ এটা ভাষা ৰূপ সকলোৱে ব্যৱহাৰ কৰাৰ প্ৰয়োজন আছে। সেই ভাষাৰূপটো গোটেই অঞ্চলৰ মানুহে উমৈহতীয়াভাৱে ব্যৱহাৰ কৰিব লাগে। মান্য ভাষা সৃষ্টিৰ মূলতে আছে এই প্ৰয়োজনীয়তা। গতিকে এই কথাখিনিৰ পৰা আমি গম পালোঁ যে প্ৰত্যেক অঞ্চলৰ মানুহে নিজা ধৰণে কথা ক'লে অসুবিধা নহয়, কিন্তু নিজা ধৰণে লিখিবলৈ গ'লে অসুবিধাৰ সৃষ্টি হয়। আকৌ আৰু এটা কথা আমি মনত ৰখা ভাল যে প্ৰত্যেক অঞ্চলৰ মানুহে নিজা ধৰণে কথা ক'লেও কিন্তু সকলো অঞ্চলৰ উপভাষা সমানে প্ৰতিপত্তিশীল নহয়। কোনোবা এটা অঞ্চলৰ উপভাষা প্ৰতিপত্তিশীলতা বেছি, অৰ্থাৎ কোনোবা এটা বিশেষ অঞ্চলত প্ৰচলিত এটা উপভাষাৰ গুৰুত্বটো বেছি আমি দেখিবলৈ পাওঁ। ভৌগোলিক, সামাজিক, ৰাজনৈতিক আদি কাৰণত কোনো এটা অঞ্চলৰ বা কোনো এটা অঞ্চলত বসবাস কৰা এটা বিশেষ সম্প্ৰদায়ৰ উপভাষাই আন উপভাষাতকৈ বেছি প্ৰতিপত্তি লাভ কৰিব পাৰে, আৰু তেনেধৰণৰ প্ৰতিপত্তিশীল উপভাষাটো সকলো অঞ্চলৰ মানুহে আনুষ্ঠানিক ক্ষেত্ৰত ব্যৱহাৰ কৰিবলৈ ধৰে। প্ৰতিপত্তিশীল এনে উপভাষাকেই অভিহিত কৰা হয় মান্য ভাষা বুলি। গতিকে মান্য ভাষা হৈছে এটা প্ৰতিপত্তিশীল উপভাষা। যেতিয়া কোনো এটা অঞ্চলৰ উপভাষাই বিভিন্ন কাৰণত গুৰুত্ব লাভ কৰি আন উপভাষাৰ মানুহবিলাকৰ দ্বাৰা সমাদৃত হয়, গৃহীত হয়, তেতিয়াই সি মান্য ভাষাৰ স্বীকৃতি লাভ কৰে। উপভাষা এটাই মান্য ভাষাৰ ৰূপ লোৱাৰ এই প্ৰক্ৰিয়াটোক মান্যতা প্ৰাপ্তিৰ প্ৰক্ৰিয়া বুলি কোৱা হয়। এই প্ৰক্ৰিয়াত আমি চাৰিটা কথা জড়িত হৈ থকা দেখিবলৈ পাওঁ। প্ৰথম কথা নিৰ্বাচন, দ্বিতীয় কথা মানভুক্তকৰণ, তৃতীয় কথা কাৰ্যকৰণ, চতুৰ্থ কথা গ্ৰহণযোগ্যতা। প্ৰথমতে আমি নিৰ্বাচন
এই বিষয়টোলৈকে আহিছোঁ। মান্য ভাষা হিচাপে গঢ় দিব লাগিলে কোনো এটা উপভাষা প্ৰথমতে নিৰ্বাচন কৰি ল'ব লাগে। নিৰ্বাচন কৰিব খোজা উপভাষাটো কোনো অঞ্চলত প্ৰচলিত হৈ থকা এটা উপভাষা হ'ব পাৰে, অথবা ওচৰ সম্বন্ধ থকা বিভিন্ন লোক সমষ্টিৰ বিভিন্ন উপভাষাৰ মিশ্ৰিত ৰূপ হ'ব পাৰে। সি এটা উপভাষাই হওক বা বিভিন্ন উপভাষাৰ মিশ্ৰিত ৰূপেই হওক, এটা কথা অনিবাৰ্য যে সেই উপভাষাটোৱে সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক গুৰুত্ব লাভ কৰিব লাগিব। তেতিয়াহে এটা উপভাষাক মান্য ভাষাৰ কাৰণে নিৰ্বাচন কৰি লোৱা হ'ব। দ্বিতীয় কথা, মানভুক্তকৰণ। উপভাষা এটা নিৰ্বাচন কৰি লোৱাৰ পিছত একাডেমিজাতীয় প্ৰতিষ্ঠানে অভিধান, ব্যাকৰণ আদি ৰচনা কৰি মান্য ভাষাটোৰ এটা ৰূপ যুগুতাই দিব লাগে, যাতে সকলোৱে সেই ৰূপটো মানি চলিব লাগে। আকৌ সেই ৰূপটোৰ এটা লিখিত ৰূপ সৃষ্টি কৰিব লাগে, তেতিয়াহে মান্য ভাষা ক'ব খোজা বা আহৰণ কৰিব খোজা ব্যক্তি এজনে শুদ্ধ অশুদ্ধ বিচাৰি ল'ব পাৰে। তৃতীয় কথাটো হৈছে কাৰ্যকৰণ। আন উপভাষা কোৱা মানুহবোৰে পৰস্পৰৰ মাজত যোগাযোগ কৰিবলৈ মান্য ভাষা ব্যৱহাৰ কৰে, অৰ্থাৎ মান্য ভাষা বুলি মানি লোৱা সেই উপভাষাটোৰ জৰিয়তে বিভিন্ন উপভাষিক এলেকাৰ মানুহবোৰে পৰস্পৰৰ মাজত ভাৱ বিনিময় কৰিবলৈ ধৰে। আকৌ সকলো চৰকাৰী কাম কাজ, আদালতত সেই ভাষাটোৰ প্ৰয়োগ হয়। সেই বিস্তৃত ভৌগোলিক এলেকাটোত থকা সকলো ধৰণৰ শিক্ষানুষ্ঠানত সেই মান্য ভাষাটোৰ জৰিয়তে পাঠদান কৰা হয়। সেই অঞ্চলৰ সাহিত্যিকসকলে সেই উপভাষাটোতে সাহিত্য ৰচনা কৰিবলৈ ধৰে। তাতোকৈ ডাঙৰ কথা, গণমাধ্যম বা প্ৰচাৰ মাধ্যম অৰ্থাৎ দূৰদৰ্শন, অনাতাঁৰ বা সংবাদ পত্ৰ আদিত সেই ভাষাটোৱে ব্যৱহাৰ কৰা হয়। মান্যতাপ্ৰাপ্তি প্ৰক্ৰিয়াৰ চতুৰ্থ বা আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে গ্ৰহণযোগ্যতা। বিভিন্ন উপভাষিক এলেকাৰ মানুহবোৰে বা লোক সমষ্টিসমূহে মান্য ভাষা বুলি এটা উপভাষাক স্বীকাৰ কৰি ল'ব লাগিব, অৰ্থাৎ সি সকলোৰে দ্বাৰা গ্ৰহণযোগ্য হ'ব লাগিব, তেতিয়াহে এটা উপভাষা মান্য ভাষা হ'ব পাৰে। এতিয়া কথা আহিল যে নিৰ্বাচন, মানভুক্তকৰণ, কাৰ্যকৰণ, গ্ৰহণযোগ্যতা, এই সকলোবোৰৰ দ্বাৰা এটা উপভাষাৰ মান্য ভাষাৰ মৰ্যাদা পোৱাৰ পিছত সেই ভাষাটো আন উপভাষাতকৈ কিছু বেলেগ হৈ পৰে নেকি? এইটো যথেষ্ট গুৰুত্বপূৰ্ণ কথা, কিয়নো মান্য ভাষা হৈছে এটা উপভাষাই, সি গুৰুত্ব লাভ কৰি মান্য ভাষাৰ পৰ্যায়লৈ উঠে। কথা হৈছে যেতিয়া মান্য ভাষাৰ মৰ্যাদা পায় তেতিয়া এটা উপভাষা এটা ভাষা সমষ্টিৰ ভাষা বুলি গৃহীত হয়, আৰু অন্য ভাষা সম্প্ৰদায়ৰ মানুহে যেতিয়া সেই নিৰ্দিষ্ট ভাষাটো শিকিবলৈ আহে তেতিয়া সেই মান্য ভাষাটো সেই শিকাৰ প্ৰয়োজন আহি পৰে। কিন্তু তাৰ অৰ্থ এইটো নহয় যে মান্য ভাষা উচ্চ বা হিষ্ট আৰু বাকীবোৰ নিম্ন। আমাৰ সাধাৰণতে ধাৰণা আছে যে মান্য ভাষা সদায় উচ্চ আৰু উপভাষা সদায় নিম্ন। দৰাচলতে কথাটো তেনেকুৱা ধৰণৰ নহয়। ভাষা বৈজ্ঞানিক দৃষ্টিকোণেৰে সকলো ভাষাই হৈছে সমান, কোনো ভাষাই উচ্চ, কোনো ভাষাই নিম্ন তেনে নহয়, বা এটা ভাষাৰ তুলনাত আন ভাষাবোৰ নিম্ন পৰ্যায়ৰ, নিম্ন মৰ্যাদাৰ তেনে কোনো ধৰণৰ কথা ভাষা বিজ্ঞানত গ্ৰহণ কৰা নহয়। মানুহে মনৰ ভাৱ প্ৰকাশ কৰিব পৰা সকলো ধৰণৰ ভাষাৰূপেই ভাষা বিজ্ঞানীৰ দৃষ্টিত সমান আৰু আলোচ্য বিষয়। সেয়েহে আমি ধাৰণা কৰি লোৱা উচিত নহয় যে মান্য ভাষা হৈছে শ্ৰেষ্ঠ ভাষা আৰু উপভাষা হৈছে নিম্ন বা অশিষ্ট ভাষা। মান্য ভাষা হোৱাৰ মূলতে হৈছে কেইটামান কাৰক, সি ৰাজনৈতিক, সামাজিক, সাংস্কৃতিক গুৰুত্ব লাভ কৰিলেই
এটা উপভাষা মান্য ভাষা হৈ পৰিব পাৰে। গতিকে স্পষ্টভাৱে আমি ধাৰণা কৰিব পাৰোঁ যে যদি এটা উপভাষাই কিবা কাৰণত ৰাজনৈতিক, সামাজিক আৰু সাংস্কৃতিক গুৰুত্ব হেৰুৱায় তেনেহ'লে সি মান্য ভাষাৰ পৰা আকৌ উপভাষাৰ স্তৰলৈকে সি আহিব। আৰু সেই সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক গুৰুত্ব যদি আন এটা উপভাষাই লাভ কৰে তেনেহ'লে সি মান্য ভাষা হৈ উঠিব পাৰে। আমি অসমীয়া ভাষাৰ ক্ষেত্ৰতে এই কথাটো চাব পাৰোঁ যে অসমীয়া ভাষাৰ আমি যদি ক্ৰমবিকাশৰ ধাৰাটো যদি চাওঁ তেনেহ'লে দেখা পাওঁ প্ৰাচীন যুগ অৰ্থাৎ শংকৰদেৱৰ সময়খিনিত অসমৰ মান্য ভাষা আছিলে নামনি অসমৰ উপভাষাটো। কামৰূপক কেন্দ্ৰ কৰি পেলাই যিটো ভাষা প্ৰচলিত হৈ আছিল সেই ভাষাটোৱেই সেইখিনি সময়ত মোটামুটিভাৱে শংকৰদেৱৰ অনুজসকলৰ সময়লৈকে সেই ভাষাটো চৰিত পুথিৰ সময়লৈকে সি আছিলে অসমৰ সাহিত্যিক ভাষা বা মান্য ভাষা। সেই ভাষাটোতেই বিভিন্ন ধৰণৰ সাহিত্য ৰচনা কৰা হৈছিল কিয়নো সেইখিনি সময়ত অসমৰ ৰাজনৈতিক কেন্দ্ৰ আছিল নামনি অসম। কোচ ৰাজবংশৰ ৰাজনৈতিক প্ৰভুত্ব সেইখিনি সময়ত অসমত যথেষ্ট শক্তিশালী আছিল। গতিকে সাধাৰণতে যেতিয়া ৰজাঘৰৰ পৃষ্ঠপোষকতা লাভ কৰা হয় তেতিয়া ৰজাঘৰীয়া সকলো বস্তুৱেই প্ৰতিপত্তি লাভ কৰিবলৈ ধৰে। গতিকে ৰজাঘৰীয়া পৃষ্ঠপোষকতা লাভ কৰা ভাষা এটাৰ প্ৰতিপত্তি লাভ কৰাৰ সম্ভাৱনাটো বেছি থাকে আৰু নামনি অসমত সেইখিনি সময়ত ভাষাটোৰ প্ৰতিপত্তি যথেষ্ট আছিল। কিন্তু শংকৰদেৱৰ মৃত্যুৰ পিছত মোটামুটিভাৱে মধ্যযুগৰ সময়ত নামনি অসমৰ প্ৰতিপত্তি হ্ৰাস পাবলৈ ধৰে আৰু উজনি অসমত আহোম ৰাজবংশৰ প্ৰভুত্ব ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰে। আৰু কোচ ৰাজবংশৰ পতনৰ পিছত ৰাজনৈতিক প্ৰভুত্ব উজনি অসমত কেন্দ্ৰীভূত হৈ পৰে। স্বাভাৱিকতে উজনি অসমৰ ভাষাটো ক্ৰমান্বয়ে শক্তিশালী হ'বলৈ ধৰে। আকৌ তাৰ পৰৱৰ্তী সময়খিনিত যদি আমি চাওঁ তেনেহ'লে আমি দেখা পাওঁ যে ইয়াণ্ডাবু সন্ধি স্বাক্ষৰিত হোৱাৰ পিছত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বাণিজ্যিক খাতি স্থাপন কৰে উজনি অসমত। গতিকে উজনি অসমৰ ভাষাটোৰ বাণিজ্যিক গুৰুত্বও বাঢ়িবলৈ ধৰে। আৰু ঊনবিংশ শতিকাৰ আৰম্ভণিৰ সময়ছোৱাত বা মধ্যযুগৰ মধ্য সময়ছোৱাত খ্ৰীষ্টান মিছনীয়াৰীসকলে তেওঁলোকৰ ধৰ্ম বা তেওঁলোকৰ গোটেইখিনি কাৰ্যৰ কেন্দ্ৰভূমি হিচাপে শিৱসাগৰকেই বাছি লয়। গতিকে স্বাভাৱিকভাৱে উজনি অসমৰ উপভাষাটোৰ সেইখিনি সময়ত ৰাজনৈতিক, সামাজিক, সাংস্কৃতিক গুৰুত্ব ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰে আৰু ইয়াৰ ফলশ্ৰুতিত নামনি অসমৰ উপভাষাৰ গুৰুত্বটো ক্ৰমান্বয়ে কমিবলৈ ধৰে। গতিকে নামনি অসমৰ যিটো উপভাষা প্ৰাকশংকৰী যুগ বা শংকৰী যুগৰ সময়ত মান্য ভাষাৰূপে গৃহীত হৈ আছিল লাহে লাহে সি উপভাষাৰ পৰ্যায়লৈকে আহিল আকৌ উজনি অসমৰ উপভাষা লাহে লাহে মান্য ভাষাৰ পৰ্যায়লৈ আহিল। কিন্তু এতিয়া যদি আমি সেই কথাটো যদি চাওঁ এতিয়া আকৌ অকণমান পৰিস্থিতিৰ সালসলনি ঘটিছে কিয়নো এতিয়া আমি দেখা পাইছোঁ যে নামনি অসমৰ গুৱাহাটী চহৰক কেন্দ্ৰ কৰি পেলাই ভাষাৰ আধিপত্যটো ক্ৰমশঃ বিস্তাৰ হ'ব ধৰিছে। যিহেতু গুৱাহাটী এতিয়া বাণিজ্যিক, সাংস্কৃতিক, ৰাজনৈতিক, সাহিত্যিক এই আটাইকেইটা দিশৰ ফালৰ পৰা শক্তিশালী কেন্দ্ৰ হৈ পৰিছে গতিকে ইয়াৰ ভাষাটোৰো গুৰুত্ব ক্ৰমান্বয়ে বাঢ়িবলৈ ধৰিছে। সেইকাৰণে এতিয়া ধাৰণা কৰি লোৱা হৈছে যে ইমান দিনলৈকে অসমৰ মান্য ভাষা হিচাপে উজনি অসমৰ উপভাষাটোৰ যিটো প্ৰাধান্য আছিল সেই প্ৰাধান্য ক্ৰমশঃ হ্ৰাস পাব ধৰিছে আৰু গুৱাহাটী অঞ্চলক কেন্দ্ৰ কৰি পেলাই যিটো উপভাষা গঢ় লৈ উঠিছে সেই উপভাষা ক্ৰমশঃ শক্তিশালী হৈ উঠিবলৈ ধৰিছে। হয়তো আৰু কিছু বছৰ পিছত এই উপভাষাটোৱে মান্য ভাষাৰ মৰ্যাদা লাভ কৰিব পাৰে। গতিকে এনেধৰণে আমি যদি বিচাৰ কৰি চাওঁ তেনেহ'লে দেখা পাওঁ যে মান্যতা প্ৰাপ্তিৰ প্ৰক্ৰিয়াটো এটা স্বাভাৱিক পৰিঘটনা। ৰাজনৈতিক, সামাজিক, সাংস্কৃতিক কাৰকে এটা উপভাষা মান্য ভাষা হ'বনে নহয় সেয়া নিৰূপণ কৰে। বিশেষ কাৰণত যদি সি গুৰুত্ব লাভ কৰে তেনেহ'লে সি মান্য ভাষাৰ স্তৰলৈকে উঠিব আকৌ যদি সি কিবা কাৰণত গুৰুত্ব হেৰুৱায় তেনেহ'লে সি আকৌ উপভাষাৰ স্তৰলৈকে গুচি যাব পাৰে। সেইকাৰণে মান্য ভাষা উচ্চ আৰু আন উপভাষা নিম্ন এই ধাৰণা আমি লোৱা অনুচিত। কিন্তু অত্যন্ত পৰিতাপৰ বিষয় আমি সম্প্ৰতি দেখা পাওঁ
অসমৰ ক্ষেত্ৰতে আমি এইটো বিচাৰ কৰি চাব পাৰোঁ যে উজনি অসম আৰু নামনি অসম এই দুইটা এলেকাৰ মানুহৰ মাজত এটা ভাষিক আমি মনোভাৱ এটা দেখিবলৈ পাওঁ যে উজনি অসমৰ মানুহৰ তুলনাত নামনি অসমৰ মানুহৰ কিছু পৰিমাণে ভাষিক মিশত্মিকা বোধ আমি দেখিবলৈ পাওঁ বা মান্যভাষীসকলৰ কিছু পৰিমাণৰ এটা আমি উচ্চাত্মিকা বোধ দেখিবলৈ পাওঁ কিন্তু ভাষা বিজ্ঞানৰ দৃষ্টিকোণেৰে ই যথেষ্ট অমূলক আমি আকৌ মান্যতাপ্ৰাপ্তিৰ প্ৰক্ৰিয়াৰ লগে লগে আৰু এটা কথা আমি স্পষ্ট হৈ লোৱা ভাল হ'ব যে মান্য ভাষা আমি আগতেই কৈ আহিছোঁ যে মান্য ভাষা সদায় সাহিত্যৰো মাধ্যম হয় যিহেতু সাহিত্য সদায় লিখিত ভাষাৰ জৰিয়তেহে আত্মপ্ৰকাশ কৰে সেইকাৰণে আমি কিছু পৰিমাণে মান্য ভাষাক আমি লিখিত ভাষা বুলিও ক'ব পাৰোঁ সেইটো হিচাপত যদি আমি যদি চাওঁ তেনেহ'লে আমি এটা কথা স্পষ্ট যিটো কথা আমি আগতে আলোচনাই কৰি আহিছোঁ যে মান্য ভাষা সদায় সৰ্বগ্ৰহণযোগ্য এটা বৃহত্তৰ ভৌগোলিক এলেকাৰ মানুহে সৰ্বসন্মতভাৱে এটা উপভাষাক মান্যতা প্ৰদান কৰে গতিকে মানুহে ভাষা যিমান বেলেগ ধৰণে নকওক কিয় লিখোঁতে সদায় একেধৰণেই লিখে আৰু সেইকাৰণে আমি মানুহৰ ভাষা লিখাৰ আমি এটা সমৰূপতা দেখিবলৈ পাওঁ সকলো মানুহৰে লিখাৰ ধৰণ একেই হয় সেইকাৰণে ধাৰণা কৰি লোৱা হয় যে ব্যাকৰণত সেই লিখিত ভাষা বা মান্য ভাষাৰহে আলোচনা থকা উচিত কিন্তু মান্য ভাষা বা লিখিত ভাষাৰ ধাৰণাৰ দ্বাৰাই যে কেৱল ব্যাকৰণ ৰচিত হ'ব পাৰে তেনে কথা নহয় ভাষাৰ আলোচনাৰ ক্ষেত্ৰত উপভাষাসমূহনো যথেষ্ট গুৰুত্বপূৰ্ণ কথা আহি পৰে দৰাচলতে বাস্তৱ ক্ষেত্ৰত মানুহৰ দৈনন্দিন জীৱনৰ ক্ষেত্ৰত মান্য ভাষাতকৈ লিখিত ভাষাৰহে গুৰুত্ব থাকে এইখিনিতে আমি আৰু এটা কথা জানি লোৱা ভাল হ'ব যে মান্য ভাষা সাহিত্যৰ ভাষা হ'লেও সি সকলো ক্ষেত্ৰত কিন্তু কথিত নহ'বও পাৰে উদাহৰণস্বৰূপে আমি অসমীয়া ভাষাৰ ক্ষেত্ৰতে আমি যদি চাওঁ তেনেহ'লে আমি দেখা পাওঁ যে শিৱসাগৰ জিলাত বা তাৰ ওচৰে পাঁজৰে যিটো উপভাষা প্ৰচলিত সেই উপভাষাৰ ভিত্তিত মান্য ভাষাটো গঢ় লৈ উঠিছে কিন্তু সেই ভাষাটো যেনেধৰণে লিখা হয় তেনেধৰণে কিন্তু সেই নিৰ্দিষ্ট এলেকাৰ মানুহে কথা নকয় অৰ্থাৎ তেওঁলোকে কোৱা কথা আৰু তেওঁলোকে লিখা কথা এই দুটাৰ মাজতো পাৰ্থক্য আছে এনেধৰণৰ দৃষ্টিকোণেৰে যদি আমি যদি চাওঁ যে আমাৰ ধাৰণা কৰাত অসুবিধা নহয় যে মান্য ভাষা হৈছে সাহিত্যৰ ভাষা বা ই ভাষাৰ লিখিত ৰূপ আকৌ এই লিখিত ৰূপটো সকলোৰে দ্বাৰা গ্ৰহণযোগ্য হয় নে নহয় সেই কথাটোও তাৰ মান্যতাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ হৈ পৰে গতিকে এতিয়ালৈকে আমি যিখিনি কথা আমি আলোচনা কৰিলোঁ সেই কথাখিনিৰ ভিত্তিত আমি ক'ব পাৰোঁ যে মান্য ভাষা হৈছে মানুহৰ দৈনন্দিন জীৱনৰ উমৈহতীয়া কাম কাজসমূহ সুকলমে পৰিচালনা কৰিব পৰাকৈ বা সম্পাদন কৰিব পৰাকৈ এটা বৃহত্তৰ এলেকাৰ মানুহে সৰ্বসন্মতভাৱে বাছি লোৱা এটা উপভাষা ই এটা অঞ্চলৰ উপভাষা হ'ব পাৰে ই বিভিন্ন অঞ্চলত প্ৰচলিত বিভিন্ন উপভাষাৰ সমষ্টিও হ'ব পাৰে এই ক্ষেত্ৰত আমি ইণ্ডোনেছিয়াৰ মান্য ভাষাৰূপে পৰিগণিত ভাষা ইণ্ডোনেছিয়াৰ কথা ক'ব পাৰোঁ যে এই মান্য ভাষাটো বিভিন্ন অঞ্চলৰ মানুহে কোৱা উপভাষাৰ এটা মিশ্ৰিত ৰূপ সেইটো দৃষ্টিভংগীৰ ফালৰ পৰা চালে মান্য ভাষা কিছু পৰিমাণে আমি কৃত্ৰিম বুলিও ক'ব পাৰোঁ অসমৰ ক্ষেত্ৰত অসমীয়া ভাষাৰ মান্য ৰূপৰ ক্ষেত্ৰত ই কিছু বেলেগ তথাপি ভাষা নিৰ্বিশেষে যেতিয়া আমি মান্য ভাষাৰ সংজ্ঞা দিবলগীয়া হয় তেতিয়া আমি স্পষ্টভাৱেই ক'ব পাৰোঁ যে সামাজিক ৰাজনৈতিক
সাংস্কৃতিক বিভিন্ন কাৰণত প্ৰতিপত্তি লাভ কৰা এটা উপভাষাই হৈছে মান্য ভাষা। ই কিছুমান কাৰকৰ দ্বাৰা প্ৰভাৱান্বিত। যদি ভৌগোলিক, সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক গুৰুত্ব ই লাভ নকৰে, তেনেহ'লে সেই উপভাষাটোক মান্য ভাষাৰ কাৰণে নিৰ্বাচন কৰি লোৱা নহয়। দ্বিতীয়তে সেই প্ৰক্ৰিয়াটোক নিৰ্বাচন কৰি লোৱা প্ৰক্ৰিয়াটোকেই কোৱা হৈছে নিৰ্বাচনকৰণ। দ্বিতীয়তে ভাষাটো নিৰ্বাচন কৰি লোৱাৰ পিছতো তাৰ কিছুমান নীতি নিৰ্দেশনাৰ প্ৰয়োজন হয় আৰু সেই নীতি নিৰ্দেশনাৰ কাৰণে ব্যাকৰণ, অভিধান আদি ৰচনা কৰাৰ কথা আহি পৰে। আৰু সেইকাৰণে সৰ্বসাধাৰণ মানুহৰ ধাৰণা যে ব্যাকৰণ পঢ়ি আমি কোনো এটা ভাষা শুদ্ধকৈ ক'ব আৰু লিখিব পাৰোঁ। আৰু সেইকাৰণে পঢ়াশলীয়া ব্যাকৰণত সাধাৰণতে মান্য ভাষাৰে বা সাহিত্যিক ভাষাটোৰে বিশ্লেষণ থাকে। আকৌ ভাষাটো নিৰ্বাচন কৰি লোৱাৰ পিছত সেই ভাষাটো সেই বিস্তৃত ভৌগোলিক এলেকাৰ সকলো মানুহে নিজৰ মাজত যোগাযোগ, সকলো ধৰণৰ আনুষ্ঠানিক কাম কাজ, সকলো ধৰণৰ প্ৰচাৰ মাধ্যম, সকলো ধৰণৰ শিক্ষানুষ্ঠানত সেইটো ব্যৱহাৰ কৰিব লাগে। চতুৰ্থতে সি সকলোৰে দ্বাৰা গ্ৰহণযোগ্য হ'ব লাগিব। যদি কোনো জনসমষ্টিৰ, কোনো মানুহৰ যদি তাত আপত্তি থাকে, তেনেহ'লে সি মান্য ভাষা হ'ব নোৱাৰে। গতিকে সৰ্বগ্ৰহণযোগ্যতা হৈছে মান্য ভাষাৰ প্ৰাথমিক চৰ্ত। সকলোৰে দ্বাৰা গৃহীত হ'লেহে এটা উপভাষা মান্য ভাষা হ'ব। আমি মনত ৰখা ভাল, মান্য ভাষাও এটা উপভাষাই। মান্য ভাষা হ'লে এটা উপভাষা এটা নিৰ্দিষ্ট ভাষা সমষ্টিৰ ভাষাৰূপে গৃহীত হয় আৰু বাকীবোৰ তাৰ উপভাষাৰূপে বিবেচিত হয়। আমি অসমীয়া ভাষাৰ ক্ষেত্ৰতেই যদি চাওঁ, তেনেহ'লে আমি এই কথাটো সুন্দৰভাৱে আমি দেখিবলৈ পাওঁ যে অসমীয়া ভাষাৰ মান্য ভাষা বুলি ক'লেই আমি শিৱসাগৰ কেন্দ্ৰিক উপভাষাটোৰ কথা বুজোঁ আৰু সেই ভাষাটোৰ তুলনাত আমি কামৰূপী উপভাষা বা নলবৰীয়া উপভাষা, বৰপেটীয়া উপভাষা এইবিলাকক আমি উপভাষা বুলি কওঁ। ভাষা বিজ্ঞানৰ দৃষ্টিকোণেৰে মান্য ভাষা উপভাষাৰ তুলনাত কেতিয়াও শ্ৰেষ্ঠ নহয় বা মান্য ভাষাৰ তুলনাত উপভাষাসমূহ নিম্ন নহয়। ভাষা বিজ্ঞানৰ দৃষ্টিত মান্য ভাষা আৰু উপভাষা সদায় সমান। মান্য ভাষা এটা সৰ্বগ্ৰহণযোগ্য প্ৰতিপত্তিশীল উপভাষা। ধন্যবাদ।